ডিব্ৰুগড় সংখ্যালঘু মৰ্চাই আজি এখন নিৰ্বাচনী সভা আয়োজন কৰে গতিকে তেখেতসকলে এই সভালৈ আমাক আমন্ত্ৰণ জনায় আৰু সংখ্যালঘু ধৰ্মীয় সংখ্যালঘু সমাজৰ সৈতে আমাক আলাপ আলপ অনুষ্ঠান মিলিত কৰায় আৰু তেখেতসকলে এই সভাত আমাক যেনেধৰণে উষ্ম আদৰণি জনালে তাৰ বাবে মই প্ৰতিগৰাকী উপস্থিত ব্যক্তিলৈ মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ইংৰাজী নৱ মানে অসমীয়া নতুন বছৰৰ মই ৰঙালী বিহুৰ উপলক্ষে সকলোকে শুভেচ্ছা জনাইছোঁ আৰু আমাৰ লক্ষ্য হৈছে আমি একেলগে মিলি সকলোৱে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত ভাৰতবৰ্ষক আগন্তুনত বিশ্বৰ তৃতীয়খন শক্তিশালী উন্নত অৰ্থনীতি ৰাষ্ট্ৰ হিচাপে গঢ় দিম আৰু গতিকে সেই সংকল্পৰে আজি এই সভাত আমি সকলোৱে আলাপ আলোচনাত মিলিত হ'লোঁ আমাৰ এইখন সভাত মাননীয় সাংসদ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু ইয়াৰ জনপ্ৰিয় বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া আৰু সকলোৰে উপস্থিতিত আমি এই সভাত যিখিনি মানুহৰ মৰম চেনেহ পালোঁ এই কথাই আমাক স্পষ্টভাৱে এই ইংগিতে দিছে যে আগন্তক নিৰ্বাচনত বিজেপিয়ে শেষ সাৰি মাৰিব আৰু বিজেপিৰ প্ৰতি মানুহৰ আন্তৰিকতা এইকাৰণে বৃদ্ধি হৈছে যি ধৰ্মই নহওক কিয় হিন্দুৱে হওক মুছলমানেই হওক খ্ৰীষ্টানেই হওক বুদ্ধিষ্টেই হওক শিখেই হওক জেইন হওক সকলো ধৰ্মৰ লোকে মোদী ডাঙৰীয়া নেতৃত্বত সামাজিক ন্যায় পাইছে সামাজিক সুৰক্ষা পাইছে অৰ্থনৈতিক উন্নয়নৰ বাবে সোণালী সুযোগ পাইছে আৰু সকলোৱে সন্মান সহকাৰে ভাৰতবৰ্ষৰ বুকুত জীয়াই থাকিবলৈ এটা শক্তিশালী অধিকাৰ ভোগ কৰিছে গতিকে মই ভাবোঁ যে বিজেপিৰ ভাল কামৰ বাবে আজি সকলো ধৰ্মৰ লোকে সকলো ভাষিক লোকে আজি বিজেপিক আন্তৰিকতাৰে আঁকোৱালি লৈছে আৰু মোদী ডাঙৰীয়াৰ নেতৃত্বক ভৰষ প্ৰশংসা কৰিছে তেখেতৰ নেতৃত্বৰ নেপুৰত অঘাত বিশ্বাস ৰাখিছে ডিব্ৰুগড় সংখ্যালঘু মৰ্চাই আজি এখন নিৰ্বাচনী সভা আয়োজন কৰে গতিকে তেখেতসকলে এই সভালৈ আমাক আমন্ত্ৰণ জনায় আৰু সংখ্যালঘু ধৰ্মীয় সংখ্যালঘু সমাজৰ সৈতে আমাক আলাপ আলোচনা মিলিত কৰায় আৰু তেখেতসকলে এই সভাত আমাক যেনেধৰণে উষ্ম আদৰণি জনালে তাৰ বাবে মই প্ৰতিগৰাকী উপস্থিত ব্যক্তিলৈ মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ইংৰাজী নৱ মানে অসমীয়া নতুন বছৰৰ মই ৰঙালী বিহুৰ উপলক্ষে সকলোকে শুভেচ্ছা জনাইছোঁ আৰু আমাৰ লক্ষ্য হৈছে আমি একেলগে মিলি সকলোৱে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত ভাৰতবৰ্ষক আগন্তুনত বিশ্বৰ তৃতীয়খন শক্তিশালী উন্নত অৰ্থনীতি ৰাষ্ট্ৰ হিচাপে গঢ় দিম গতিকে সেই সংকল্পৰে আজি এই সভাত আমি সকলোৱে আলাপ আলোচনাত মিলিত হ'লোঁ আমাৰ এইখন সভাত মাননীয় সাংসদ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু ইয়াৰ জনপ্ৰিয় বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া আৰু সকলোৰে উপস্থিতিত আমি এই সভাত যিখিনি মানুহৰ মৰম চেনেহ পালোঁ এই কথাই আমাক স্পষ্টভাৱে এই ইংগিতে দিছে যে আগন্তুক নিৰ্বাচনত বিজেপিয়ে শেষ হাৰী মাৰিব আৰু বিজেপিৰ প্ৰতি মানুহৰ আন্তৰিকতা এইকাৰণে বৃদ্ধি হৈছে যি ধৰ্মই নহওক কিয় হিন্দুৱে মুছলমানেই হওক খ্ৰীষ্টানেই হওক বুদ্ধিষ্টেই হওক শিখেই হওক জেইন হওক সকলো ধৰ্মৰ লোকে মোদী ডাঙৰীয়া নেতৃত্বত সামাজিক ন্যায় পাইছে সামাজিক সুৰক্ষা পাইছে অৰ্থনৈতিক উন্নয়নৰ বাবে সোণালী সুযোগ পাইছে আৰু সকলোৱে সন্মান সহকাৰে ভাৰতবৰ্ষৰ বুকুত জীয়াই থাকিবলৈ এটা শক্তিশালী অধিকাৰ ভোগ কৰিছে গতিকে মই ভাবোঁ যে বিজেপিৰ ভাল কামৰ বাবে আজি সকলো ধৰ্মৰ লোকে সকলো ভাষীৰ লোকে আজি বিজেপিক আন্তৰিকতাৰে আঁকোৱালি লৈছে আৰু মোদী ডাঙৰীয়া নেতৃত্বক ভৰষা প্ৰশংসা কৰিছে তেখেতৰ নেতৃত্বৰ নে ওপৰত অঘাত বিশ্বাস ৰাখিছে